মহানগৰীৰ ভুয়া কল চেণ্টাৰৰ বিৰুদ্ধে তদন্ত অব্যাহত ৰাখিছে ক্ৰাইম ব্ৰাঞ্চে। ইতিমধ্যে মহানগৰীৰ বিভিন্ন স্থানত অভিযান অব্যাহত ৰাখিছে ক্ৰাইম ব্ৰাঞ্চে আৰু এতিয়ালৈকে মুঠ নটা অবৈধ এনেধৰণৰ কল চেণ্টাৰ উৎখাত কৰিছে ক্ৰাইম ব্ৰাঞ্চে। আন্তঃৰাষ্ট্ৰীয় চাইবাৰ ক্ৰাইমৰ ঘাটিলৈ পৰিণত হৈছে গুৱাহাটী মহানগৰী। এই গুৱাহাটী মহানগৰীৰ পৰাই আন্তঃৰাষ্ট্ৰীয় চাইবাৰ ক্ৰাইমৰ যি অপৰাধ, সেই অপৰাধ সংঘটিত কৰা হৈছে আৰু বিগত কিছুদিন ধৰি ইতিমধ্যে সকলোৱে গম পাইছে যে চাইবাৰ ক্ৰাইম ব্ৰাঞ্চৰ দলে গুৱাহাটী মহানগৰীত কেইবাটাও কল চেণ্টাৰত অভিযান চলাইছে আৰু বহু শতাধিক কেইবা শতাধিক যুৱক যুৱতীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, আটক কৰা হৈছে আৰু এই চাইবাৰ ক্ৰাইমৰ আঁৰত থকা যি মূল ব্যক্তি, সেই মূল ব্যক্তিসকলকো বিচাৰি ইতিমধ্যে অভিযান চলাইছে আৰক্ষীয়ে। আৰু সমগ্ৰ ভুৱা কল চেণ্টাৰৰ যি মাষ্টাৰ মাইণ্ড বুলি কোৱা হৈছে তাজদিকুৰ ৰহমান, তাজদিকুৰ ৰহমানক বিচাৰি ক্ৰাইম ব্ৰাঞ্চে অভিযান অব্যাহত ৰাখিছে। মহানগৰীৰ বিভিন্ন প্ৰান্তত তাজদিকুৰক বিচাৰি অভিযান অব্যাহত ৰখা হৈছে আৰু ঘৰতো চলাইছে ক্ৰাইম ব্ৰাঞ্চে অভিযান। তাজদিকুৰ ৰহমানক কিন্তু বিচাৰি পোৱা নগ'ল। তাৰ পৰিৱৰ্তে তাজদিকুৰৰ ঘৰৰ পৰা এখন থাৰ বাহন জব্দ কৰিছে ক্ৰাইম ব্ৰাঞ্চে। আৰু আজি দশম কল চেণ্টাৰ অভিযান চলাই ক্ৰাইম ব্ৰাঞ্চে আৰু এইটো আছে ডিভাইন প্লাজা, দিছপুৰৰ ডিভাইন প্লাজাত আছে এইটো অবৈধ কল চেণ্টাৰ আৰু ইয়াতে অভিযান চলাই ক্ৰাইম ব্ৰাঞ্চে ইতিমধ্যে বহুতো গুৰুত্বপূৰ্ণ নথি পত্ৰ জব্দ কৰিবলৈ সক্ষম হৈছে। প্ৰায় ন মাহ পূৰ্বে এই কল চেণ্টাৰটো তেওঁলোকে চলাইছিল কিন্তু কোনো ধৰণৰ বেনাৰ পোষ্টাৰ নাছিল এই কল চেণ্টাৰটোৰ। আৰু ইতিমধ্যে জানিব পৰা গৈছে যে দিনৰ ভাগত সম্পূৰ্ণভাৱে বন্ধ থাকে বা ওচৰৰ যি প্ৰতিষ্ঠানসমূহ আছে তেওঁলোকেও নাজানে যে এইটো এটা কল চেণ্টাৰ আছিল, যিহেতু নিশাৰ ভাগতহে এই চেণ্টাৰটো তেওঁলোকে খোলে আৰু এনেধৰণে বহু লোকৰ পৰা ঠগ প্ৰবঞ্চনাৰে লাখ লাখ টকা আত্মসাত কৰি আহিছে এই কল চেণ্টাৰটোৱে। আৰু আজি হৈছে দশমটো কল চেণ্টাৰ আৰু এই মুহূৰ্তত আমি য'ত উপস্থিত আছোঁ দিছপুৰ ছুপাৰ মাৰ্কেটৰ ডিভাইন প্লাজা। আৰু ডিভাইন প্লাজাত থকা এই যিটো কল চেণ্টাৰ, এই কল চেণ্টাৰটোত আজি দিছপুৰ আৰক্ষীৰ সহযোগত ক্ৰাইম ব্ৰাঞ্চে ইয়াত অভিযান চলাইছে দিনৰ ভাগত। যিহেতু দিনৰ ভাগত এই কল চেণ্টাৰটো বন্ধ হৈ থাকে আৰু যেতিয়া সন্ধিয়াৰ ভাগৰ পৰা সম্পূৰ্ণ নিশাটো ইয়াত তেওঁলোকে কাম কৰে, বিভিন্ন যুৱক যুৱতীসকল সন্ধিয়াৰ ভাগত আহে। লগতে দিছপুৰৰ ডিভাইন প্লাজাত ক্ৰাইম ব্ৰাঞ্চে অভিযান চলোৱাৰ সমান্তৰালকৈ হোটেল তাজ বিভ্ৰান্তাত চলাই অভিযান, লগতে গান্ধী বস্তিৰ শুভম এলিটো অভিযান চলোৱা হয় আৰু দিছপুৰৰ ডিভাইন প্লাজাত। এই তিনিটাকৈ স্থানত কেইবাটাও দলে একে সময়তে অভিযান চলাইছে, বহুতো গুৰুত্বপূৰ্ণ নথি পত্ৰ ইতিমধ্যেই জব্দ কৰিছে। আৰু পোহৰ আহিছে কেনেদৰে গুৱাহাটীত থাকে বহিঃৰাজ্যৰ এইসকল লোকে আচলতে অসমীয়া লোকৰ পৰা, অসমৰ লোকৰ পৰা কিমান টকা আত্মসাত কৰি আহিছিল আৰু যি সময়ত তেওঁলোকক আদালতত হাজিৰ কৰা হৈছিল এইসকল অভিযুক্তক, তেওঁলোকৰ প্ৰায়ভাগেই আছিল বহিঃৰাজ্যৰ। অৰ্থাৎ বহিঃৰাজ্যৰ পৰা অসমৰ এইসমূহ কল চেণ্টাৰ তেওঁলোকে নিয়ন্ত্ৰণ কৰি আহিছিল আৰু অসমৰ লোকৰ পৰা এনেদৰে কোটি কোটি টকা আত্মসাত কৰিছিল এই ভুৱা প্ৰবঞ্চক চক্ৰটোৱে।